मोहताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। উঠিছোঁ অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ আৰু বন্দনা কলিতাৰ যি জামিনত তেওঁ মুকলি হৈ আহিলে সেই সন্দৰ্ভত আমি কথা পাতি আছোঁ। মই পুনৰ অধিবক্তা জয়ন্ত গোস্বামী ডাঙৰীয়াৰ সৈতে সংযুক্ত হৈছোঁ। গোস্বামী ডাঙৰীয়া, ইতিমধ্যে সেইসমূহ যিসমূহ তেওঁ নৃশংসভাৱে হত্যা কৰিলে সেই মৃতদেহসমূহ উদ্ধাৰ কৰা হ'ল। এটা খবৰ লাভ কৰা গৈছে যে ফৰেনচিকৰ যি ৰিপৰ্ট সেয়া আৰক্ষীয়ে আদালতত দিব নোৱাৰিলে, যাৰ ফলতহে তেওঁ জামিন পালে, এনেধৰণৰ তথ্য আমি লাভ কৰিছোঁ। গতিকে সেয়া আচলতে কিমান দূৰ গ্ৰহণযোগ্য হ'ব সেই কাৰণ যে ফৰেনচিকৰ ৰিপৰ্ট তেওঁলোকে দিব নোৱাৰিলে, য'ত আজি চাৰি মাহৰ পূৰ্বেই তেওঁ দেখুৱালে সেয়া মৃতদেহ দুয়োটা। চাওক, এই গোচৰত ফৰেনচিক ৰিপৰ্টটো অত্যন্ত গুৰুত্বপূৰ্ণ পিচ অফ এভিডেন্স, অৰ্থাৎ সাক্ষ্য অত্যন্ত গুৰুত্বপূৰ্ণ। কাৰণ মই অলপ আগতে কৈছোঁ যে এইটো এটা চাৰ্কমষ্টেঞ্চিয়েল এভিডেন্সৰ ওপৰত বেছ কৰা গোচৰ, অৰ্থাৎ য'ত ডাইৰেক্ট উইটনেছ নাই, যিহেতুকে আই উইটনেছ য'ত নাই তাত কেৱলমাত্ৰ পাৰিপাৰ্শ্বিক যিটো সাক্ষ্য এইটোৰ ওপৰতে গোটেই গোচৰটোৰ মূল আধাৰ। গতিকে ফৰেনচিক নিশ্চিতভাৱে প্ৰপাৰ এভিডেন্স থাকিব লাগিব, কাৰণ তেওঁ যিটো মৃতদেহ তাত উদ্ধাৰ কৰিলেগৈ গৈ মেঘালয়ত গৈ, সেই মৃতদেহৰ টুকুৰাকেইটা এই মৃতক এই গোচৰৰ যি দুজন মৃতক তেওঁলোকৰ লগত ৰিলেটেড হয়নে নহয় এই কথাটো এচাৰ্টেইন কোনে কৰিব, এই এচাৰ্টেইন কৰিব ফৰেনচিক ৰিপৰ্ট মতে। গতিকে নিশ্চিতভাৱে ফৰেনচিক এভিডেন্স ইয়াতে অত্যন্ত গুৰুত্বপূৰ্ণ বিবেচিত হ'ব। এতিয়া মই যিহেতুকে কৈছোঁ যে বেইল অৰ্ডাৰটো অন হুইচ গ্ৰাউণ্ড, মানে কি গ্ৰাউণ্ডত বেইলটো দিছে সেই কথাটো মই এই মুহূৰ্তত মই ক'ব পৰা পৰ্যায়ত নাই, কিন্তু এটা কথা ঠিক যে এইটো মই বাৰে বাৰে ক'ম যে এইটো তেওঁক বেইল ৰিলিজ হৈছে, এণ্টায়াৰ ট্ৰায়েলটো এতিয়াও আছে আৰু ট্ৰায়েলত নিশ্চিতভাৱে এই গোচৰ ইমান চেনচেচনেল গোচৰ এটা, ইমান পুংখানুপুংখক্ৰমে আৰক্ষীয়ে ইনভেষ্টিগেশ্যন কৰিছে, গতিকে নিশ্চিতভাৱে দোষীয়ে শাস্তি পাব, দোষী যি হত্যাকাৰীয়ে শাস্তি পাবই, এইটো এটা আমিও এটা ধাৰণা কৰিছোঁ, আমাৰো বিশ্বাস আছে। কিন্তু এটা কথা ঠিক যে কিয় মানে আমাৰ ইয়াতে কনভিকশ্যন ৰেটটো কিয় কম সেই কথাটো যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে কিন্তু ক'ৰবাত নহয় ক'ৰবাত ছ'চিয়েল ইম্পেক্ট এটাও ইয়াত জড়িত হৈ আছে। মই আপুনি অলপ আগতে ক'লে যে যিজন দেউতাকে ঘটনাটোৰ সময়ত তেওঁক ছোৱালীজনী নালাগে বুলিয়ে কৈ দিছিলে, কিন্তু সেই একেজন দেউতাকে পৰৱৰ্তী সময়ত পিটিশ্যনাৰ হিচাপে বেইল মুভ কৰিছে। গতিকে এইটো হৈছে আমাৰ এটা ছ'চিয়েল যিটো আমাৰ এটা এইটো ছ'চিয়েল কাৰণ বুলি কোৱা যায় যে দেউতা আহিছে। এতিয়া পৰৱৰ্তী সময়ত আপুনি বহু গোচৰ এনেকুৱাও চাব, এখন গাঁৱতে এটা হত্যাকাণ্ডৰ ঘটনা হ'ল, যেতিয়া আমাৰ গোচৰ চলি থাকে, গোচৰ দেৰি হ'ল, গোচৰ চলি থাকে, সেই সময়তে দুয়োটা পক্ষৰ মাজত মানে জীৱিত দুয়োটা পক্ষৰ মাজত মৃতকৰ যি জীৱিত পৰিয়াল তেওঁলোকৰ লগত এই গোচৰীয়াৰ যি অভিযুক্তৰ পৰিয়াল একেলগ হৈ যায় আৰু পৰৱৰ্তী সময়ত তেওঁলোকে সেই গোচৰত যিধৰণে ইণ্টাৰেষ্ট দিব লাগে, যিধৰণে সাক্ষ্য দাঙি ধৰিব লাগে চাই থাকে। গতিকে বছৰ বছৰ ধৰি এনেধৰণৰ বহু গোচৰ পৰি আছে, থানাই থানাই হাজাৰ হাজাৰ গোচৰ থাকে বা এনেধৰণৰ কেছ চলি থাকে। গতিকে দিনৰ ওপৰত দিন, য'ত তাৰিখ পি তাৰিখ বুলি কোৱা হয়, গতিকে তাৰিখৰ পৰা তাৰিখ গৈ থাকিব আৰু এনেদৰে অভিযুক্ত আচলতে জেলত নাথাকে বা মুকলি আকাশৰ তলত থাকিব। এইটোতো হয়ে, এইটো যথেষ্ট দীঘলীয়া প্ৰক্ৰিয়া দেখিবলৈ পোৱা যায়। এটা আইনৰ এটা কথা আছে যে ডিলে ডিফি চিকিউৰিটি, অৰ্থাৎ যিমানে দেৰি হৈ যায় সিমানে যিটো মানুহে পাহৰি যাব। গতিকে আমাৰ ভাৰতীয় জুডিচিয়েল ছিষ্টেমত মূল কথাটোৱে হৈছে এটা পেণ্ডেঞ্চি কেছ, পেণ্ডেঞ্চি অফ দ্য অফেন্স কেছেছ, আৰু আমাৰ যিটো হয় এতিয়া গোটেই কথাটো মই আপোনাক ক'লো যে ইয়াৰ পূৰ্বে কি আছিলে যে এতিয়া কি হয় যে আমাৰ এটা চি আৰ পি চিত এটা ছেকশ্যন আছে 167 অফ ক্ৰিমিনেল প্ৰচিডিউৰ কোড, যাত য'ত কোৱা হৈছে যে যিবিলাক গোচৰ 10 বছৰ ওপৰৰ পানিছমেণ্ট থাকে তাত 90 দিনৰ ভিতৰত পুলিচে চাৰ্জশ্বিট দিব লাগে, আৰু যিবিলাক গোচৰ 10 বছৰ তল সেইবিলাক গোচৰ 60 দিনৰ ভিতৰত চাৰ্জশ্বিট দিব লাগে। কিন্তু বহু ক্ষেত্ৰত দেখা যায় আৰক্ষী এইধৰণে সময়মতে চাৰ্জশ্বিট দিয়াত ব্যৰ্থ হয় আৰু যাৰ কাৰণে ট্ৰায়েল বহু দেৰিকৈ ট্ৰায়েল আৰম্ভ হয়। ট্ৰায়েল যেতিয়া দেৰিকৈ আৰম্ভ হয় তেতিয়া এই যিবিলাক সাক্ষীবাদী তেওঁলোকে লাহে লাহে গোচৰটোৰ ওপৰত ইণ্টাৰেষ্ট নাইকিয়া হয়, ইণ্টাৰেষ্ট নোহোৱাৰ পিছত সাক্ষী নোহোৱাৰ বাবে বহু গোচৰ যি অভিযোগ গোচৰীয়ে নিয়ে গোচৰীয়াই ৰায় নাপায়।
গতিকে এই যে দীঘলীয়া ট্রায়েল এটা এটা দীঘলীয়া ট্রায়েল ভারতীয় ন্যায় ব্যবস্থার কারণে অত্যন্ত ক্ষতিকারক গতিকে এই কারণে আমি বহু ক্ষেত্রে ন্যায় প্রাপ্তির পর বঞ্চিত হয়েছো গতিকে আমি আশা করো সরকারে বিভিন্ন স্টেপস ইতিমধ্যে লৈছে আপনাদের হয়তো জানে যে ডাইরেক্টর অফ প্রসিকিউশন নতুনক গঠন করেছে সরকারে যার ফলত যে পাবলিক প্রসিকিউটরক পার্মানেন্ট কেডার হিসাবে স্টেট কেডার হিসাবে যখন সরকারি অধিবক্তা যখন গোচর চলায় ক্রিমিনেল গোচর চলায় লোক অধিবক্তাসলক পার্মানেন্ট কেডার হিসাবে সৃষ্টি করব কারণে একটা নতুন প্রচেষ্টা হাতত লৈছে আর একটা সময়তে গোচর সমূহ যাতে উইদিন দ্য ফেম টাইম যাতে চার্জশিট সাবমিট করব পারে তার কারণে আরক্ষীক নির্দেশনা দিছে আরক্ষীক বাইন্ডিংস করে দিছে আর আমার অসমত কেবাত পূর্বতে আসলে মাত্র মাত্র এটা ফরেনসিক ল্যাবরেটরি আছিল এটা ছটালৈকে বৃদ্ধি করা হল গতি নিশ্চিতভাবে আমি আশা করিম যে আগন্তুক দিনত স্পিডি ট্রায়েলর কারণে একটা পরিবেশ সৃষ্টি হব যত কোয়া হল যে আসলে দীঘলীয়া ট্রায়াল থাকে যার ফলত আসলে মানুষের সেয়া সাক্ষীবাদী অভাব হয়ে যায় বা এনে ধরনের বহু ঘটনা হয়ে আছে বছর বছর ধরে এনেদরে কেস চলি থাকে সাক্ষীবাদী দিবলে যায় কিছু লোক নোযা হয়ে যায় গতি আপনি যেহেতু এনেদরে জড়িত হয়ে আছে গতি অপরাধীর মানসিকতা যেহেতু এটা গ্রহণ লিখা পরিলক্ষিত হয়েছে গতি এনে ধরনের যদি আসলে সুরুঙাসমূহ থাকে বা ট্রায়াল দীঘলীয়াকে চলিয়ে থাকে তাহলে এই প্রবণতা বৃদ্ধি পাব নহয় বিশেষকৈ চাওক কাৰোবাক ন্যায় দিবলৈ এটা সময়তো লাগিবই শাস্তি ডাঙৰ হ'লে টাইমো বেছি লাগিব গতিকে গোটেইখিনি চালি জাৰি চাব এই ন্যায় ব্যৱস্থাই গতিকে টাইম ল'ব কিন্তু টাইম মানে এইটো নহয় যে আৰক্ষীয়ে যিটো সময়ত যিটো কৰিব লাগে সেইটো নকৰি পেলাই দীঘলীয়া ইণ্টেনশ্যনেৰে যদি দীঘলীয়া কৰি পেলায় তেতিয়াও সাক্ষীসকলেও সকলো সময়ত সাক্ষীয়েও এইবিলাক এটা কেছতে ব্যস্ত হৈ থাকিব নিবিচাৰে কাৰণ লাইফ মুভছ অন গতিকে লাইফ যিহেতু মুভ অন আকৌ একেটা এটা বেয়া চিটুৱেশ্যন এটাৰ লগত মানুহ জড়িত থাকি আমিও সাধাৰণ মানুহ পাহৰি যাওঁ কথাবিলাক গতিকে আজি কিবা এটা ক'লোঁ কাইলে আৰু কিবা গতিকে এনেকৈ সময় নষ্ট কৰাটো একচুৱেলি যদি ইণ্টেনশ্যনেল এইটো বৰ বেয়া কথা কাৰণ আৰক্ষীয়ে টাইমত গোটেইখিনি এভিডেন্স যুগুতাই দিয়াটো তেওঁলোকৰ সেইটো ডাঙৰ দায়িত্ব আৰু সেই এভিডেন্সৰ ওপৰতে ন্যায়াধীশে ন্যায় ব্যৱস্থা কৰিব গতিকে সময় লওক কিন্তু টাইমমতে হ'ব লাগে নিশ্চয় অৰ্পিতা কেবল আচলতে আমি বন্দনা কলিতাৰ কথাই নাপাতোঁ আমি এগৰাকী কিছুদিন পূৰ্বে য'ত মহিলা মৰ্চাৰ এগৰাকী নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰ এখন ফটো ভাইৰেল হ'ল যাৰ ফলত চৰ্চিত হৈছিল যে সেই কাৰণৰ বাবেই তেওঁ আচলতে আত্মহননৰ পথ বাছি ল'লে কিন্তু তেওঁৰ স্বামীয়ে যিখন এজাহাৰ দাখিল কৰিছিল য'ত অভিযুক্ত তেওঁ দিছিল তাৰপিছতেই দেখিবলৈ পোৱা গ'ল যে বহু লোকৰ নাম আহিছিল একাংশ বিজেপি নেতা পালি নেতাৰ নামো আহিছিল কিন্তু সকলোকে তলব কৰা হ'ল কিছু দুই এজনক আটক কৰা হ'ল যদিও জামিনত মুকলি হৈ আহিলে গতিকে সেই মহিলাগৰাকীয়ে কিন্তু ন্যায় নাপালে এতিয়াও মহিলাগৰাকীয়ে ন্যায় নাপালে বুলি এতিয়াও আমি ক'ব নোৱাৰোঁ কাৰণ তেওঁ কোনো ধৰণৰ এনেকুৱা নোট এনেকুৱা ধৰণৰ পোৱা নাছিলে ডাইৰেক্টলি সেইটো সেই ফটোখনৰ পিছতেই তেনে যিসমূহ ভিডিঅ' আমি অডিঅ' ক্লিপছ আহিছিল তেওঁ মানসিকভাৱে যথেষ্ট ভাগি পৰিছিল হয় হয় তেনেধৰণৰ কথা ওলাইছিল যে তেওঁ শ্বেয়াৰ কৰিছিল কিছু সহযোগী সেইটোৰ বাবে দুখিত মানে বেয়া লাগিছে কি মানুহগৰাকীয়ে ইনষ্টেণ্ট এটা ন্যায় পাবলৈ তেওঁ যদি কিবা এটা ইণ্ডিকেট কৰি গ'লহেঁতেন সেইকাৰণে সূক্ষ্মভাৱে চাব লগা হৈছে চাওক এই ক্ষেত্ৰতে হওক আজি বন্দনাৰ কেছটোতে হওক মই এটাই কথা ক'ব বিচাৰিছোঁ যে যোনটো আইনৰ কিছুমান ডক্ট্ৰিনৰ ওপৰত আমাৰ ন্যায় দাদাই কৈ গৈছে যে আমাৰ ন্যায়িক ব্যৱস্থাটো ভাৰতীয় ন্যায় ব্যৱস্থাটো সেইবিলাক বস্তুৰ ওপৰত ভিত্তি কৰি আগবাঢ়ি যোৱাৰ কাৰণে এইখিনি টাইম লাগে বা জাষ্টিচটো পাওঁতে আমাৰ সময়টো লোৱাৰ কাৰণটো মেইন হৈছে এই ডক্ট্ৰিনটো ফ'ল' কৰে যে লেট থাউজেণ্ড অফ একিউজ মে বি ফ্ৰী কিন্তু এজন ইনচেণ্ট জেলত থাকিব নালাগে এতিয়া আমি বস্তুটো এনেকৈও যদি চিন্তা কৰি চাওঁ হয়তো কিবা কাৰণে এজন মানুহ যদি ইনচেণ্ট হয় বাকী তেওঁ পৰিৱেশ পৰিস্থিতিয়ে তেওঁক যদি এনেকুৱা দেখুৱায় যে তেওঁৱেই দোষী হয় সেই মানুহজনৰ কাৰণে কোনে কৰিব সেইকাৰণে ল ব্যৱস্থা আইনী ব্যৱস্থাটো এইখিনি এনেকুৱাকৈ কৰা আছে যে প্ৰত্যেকটো কেছতে টাইম দিয়া যায় প্ৰত্যেকটো পাৰ্টিকে সময় দিওঁতে যেতিয়া তেওঁক সেই জামিনত মুকলি হৈ আহে হত্যাকাৰীয়ে হওক য'ত আমি ব্ৰেকত পাতিছিলোঁ যে গোলাঘাটৰ সেই ঘটনা গতিকে তেওঁতো ওলাই আহি হত্যাকাণ্ড কৰিলে হয় নিশ্চয় মই সেইটো এটা উদাহৰণ হিচাপে ল'বলগীয়া আমি কথা যে তেওঁ এবাৰ জেলত পৰা যোনদিনা মুকলি হৈছে সেইদিনাই হয়তো আহি পেলাই শহুৰেকক
নিজৰ ৱাইফক আৰু শাহুৱেককে ধৰি এনেকৈ কাটিছিলে আৰু সেই সৰু ল'ৰাটোক যেনেকৈ লৈ গৈছিলে তেওঁ সেইটো সেই ল'ৰাটোৰ কাৰণে চাগে কিমান এটা মেণ্টেল কিমান ডাঙৰ এটা ষ্ট্ৰেছ কি ট্ৰমা হ'ব ল'ৰাটোৰ সেইটো ভাবি মানে ভয় লাগি যোৱা কথা সেইটো এতিয়া চাওক সেইটো এটা পাৰিবাৰিক কাণ্ড আছিলে সেইটো সময়ত তেওঁ এগেইনষ্টত ইমান ডাঙৰ হয়তো ছেকশ্যন নাছিলে যাৰ কাৰণে তেওঁ বেইল পাই পেলাই ওলাই আহিলে কিন্তু ইয়াতো এটা কথা আছে চাওক এনেকুৱা ধৰণৰ ক্ৰাইম যিটো যোনবিলাক দোষীয়ে যোনবিলাক অপৰাধ কৰে সেই অপৰাধ প্ৰৱণতাটো এটা মানে মানসিক ষ্টেটাছ হয় সেইকাৰণে ধৰিব নোৱাৰি আপোনালোকে চাওক ইয়াতে দুটা বস্তু থাকে মেনশ্ৰিয়া আৰু একটাশ্ৰিয়া মেণ্টেল এটা কণ্ডিশ্যন থাকে যিকোনো এটা ক্ৰাইম কৰিবলৈ হ'লে প্ৰথমতে প্লেনিং কৰে মনত তাৰপিছতহে ক্ৰাইমটো সংঘটিত কৰে আৰু ক্ৰাইমটো সংঘটিত কৰাৰ পিছতহে পুলিচ হওক আইনী ব্যৱস্থা হওক সকলোখিনি আমি এক্টিভ হৈ পেলাই তেওঁক শাস্তি দিবলৈ চেষ্টা কৰোঁ কিন্তু তেওঁ মনৰ ভিতৰত যে কি চলি আছে সেই প্লেনিংটো তাত যদি আমি ৰুধিব পাৰোঁ তেতিয়াহে আমি ক্ৰাইমটো কমাব পাৰিম বা নতুন প্ৰজন্মক সেইখিনিহে আমি ফ'কাছ কৰিবলগীয়া কথা বা আলোচনা কৰিবলগীয়া কথা যে এনেকুৱা ৰিডিউচ কেনেকৈ কৰিব পাৰিম কেনেকৈ তেওঁলোকৰ মনত সেনেকুৱা ধৰণৰ বেয়া ভাৱবোৰ নাহিব কেনেকৈ তেনেকুৱা ক্ৰাইমৰ পৰা আঁতৰিব আৰু যিবিলাক সজাগতাৰ কথা বাইদেউ লগতে ক'লে মানুহে এইখিনিও নাজানে যেনেকৈ আপোনালোকে ক'লে যে গণহত্যা কৰিব পাব্লিকে আহি পেলাই যে মৰেল পুলিচগিৰি কৰে তাৰ কনচিকুৱেঞ্চ মানে কি ধৰণৰ ফলাফল হ'ব পাৰে সেইটো কৰাৰ সেই বিষয়ে তেওঁলোকৰ সজাগতা এতিয়াও নাই বহুত ক্ষেত্ৰত সেই সজাগতা এনেকুৱা কৰিলে যে মানুহটোৰ ভৱিষ্যত ধ্বংস হ'ব যোনে গৈ দহটা মানুহে পিটি আছে লগত আৰু দুজন যায় সেই দুজনৰো সমানেই ইকুৱেলি তেওঁলোকৰ ট্ৰিট কৰা হ'ব ছাইডত চাই থকাজনো সমানেই হ'ব কেমেৰা ভিডিঅ' কৰাজনো সমানেই অপৰাধী হ'ব সেই বস্তুখিনি যদি সজাগতা আমি আৰু আনিব পাৰোঁ তেতিয়াহে এনেধৰণৰ ক্ৰাইমবোৰ কমিব গতিকে আচলতে সজাগতা আমি কেনেদৰে আনিম আৰু নৱপ্ৰজন্মৰ এতিয়া উঠি অহা প্ৰজন্মও যাতে এনেধৰণৰ এই মানসিকতা গঢ় লৈ নুঠে তাৰ বাবে আমি কি কি কৰিব লাগিব নম্ৰতা আছে মিডিয়াৰ সৈতেও কথা পাতিম যে সমাজত আচলতে ইয়াৰ এইসমূহ ঘটনা যাতে কোনো ধৰণৰ বিৰূপ প্ৰভাৱ নপৰে বা ঘৰখন যিহেতু মূল আমি ঘৰৰ পৰাই শিকি আহোঁ ঘৰৰ পৰিৱেশ কেনেকুৱা হোৱা উচিত বা কেনেধৰণে আচলতে আমি আমাৰ নৱপ্ৰজন্মক বৰ্তমান উঠাই নিব লাগিব আগবঢ়াই নিব লাগিব আমি কথা পাতি যাম তাৰ পূৰ্বে চবু বিৰতি লৈছোঁ বিৰতিৰ পিছত পুনৰ উভতি আহিম এই প্ৰশ্নৰ উত্তৰ বিচাৰি সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ মধুদিন আসবলেতো নিজৰ ধৰ্মৰ লৰাবোৰকেই বা ছোৱালীবোৰকেই বিভিন্ন ধৰণৰ